আসসালামু আলাইকুম সকলোকে, পবিত্র রমজান মাহৰ সকলোকে শুভেচ্ছা জানাইছিলোঁ। আজি এটা নতুন গানৰ শ্বুটিঙত আহিলোঁ ঈদৰ উপলক্ষে। গানটোৰ সংগীত কৰিছে মেছ দাই আৰু গানটো গাইছে মনসুৰুল দাই, আমাৰ সকলোৱে মৰমৰ মন্তুদা। আৰু আজি শ্বুটিঙত আহি আহি এতিয়া লোকেশ্যন বিচাৰি বিচাৰি আমি ব্ৰহ্মপুত্ৰ চাপৰিলৈকে আহিছিলোঁ। তো কিন্তু আহি আহি এতিয়ালৈকে চাপৰি পোৱাগৈ নাই, পাৰঘাটলৈকে গৈ আছিলোঁ আৰু ৰাস্তা ৰাস্তা বহুত বেয়া। ইমান গৰমত খোজকাঢ়ি খোজকাঢ়ি গৈ আছো আমি, শ্বুটিঙত ওলাইছো, কিবা হয় আজি নাজানো। গানটো এটা ধুনীয়া গান কৰিবলৈ গৈ আছো আমি, ভাল এটা লোকেশ্যনত গৈ আছো আৰু গানটো ভাল হ'ব ইনশাল্লাহ। সবকে শুনাও চোৱাৰ কাৰণে আহ্বান জনালোঁ, চাব দুই এদিনতে ৰিলিজ হ'ব ইনশাল্লাহ, গানটো ভাল হ'ব ইনশাল্লাহ। ঠিক আছে, আপোনালোকে সকলোৱে চাব আৰু ডেছক্ৰিপশ্যনতো, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম অৰিজিনেল গানটো, ভিডিঅ'টো। চেনেলটোৰ নামটো কৈ দিয়ক এবাৰ, মনসুৰুল অফিচিয়েল। আচ্ছা, তাতে ৰিলিজ হ'ব। মনসুৰুলৰ অফিচিয়েল চেনেল হয় মনসুৰুল অফিচিয়েল, আৰু আগৰ গানবিলাকো চাব পাৰিব। এতিয়া আমি সব বস্তু লৈ ল'লোঁ, নদী পাৰ হৈ যাম, টেনশ্যন কচালিছোঁ পুৰা। এতিয়া আমি নদী পাৰ কৰি বালিৰ মাজত গুচি যাব পাৰে। সোমাই আছো বৰ্তমান ব্ৰহ্মপুত্ৰৰ মাজত চাপৰিত, খাৰুপেটীয়া। খাৰুপেটীয়াৰ পৰা অলপ ভিতৰ হয়, আমি কি জেগা বুলি কয় নাজানো, চাপৰিত আমি পাৰি হৈ নেদেখি আমি নদী পাৰ হৈ আহিলোঁ। এতিয়া আমি শ্বুট ষ্টাৰ্ট কৰিম। আজি এটা ইছলাম ধৰ্মীয়মূলক খুব ধুনীয়া এটা গীত, ঈদৰ উপলক্ষে, পবিত্ৰ ঈদৰ উপলক্ষে আমি গানটো বনাইছোঁ আৰু মই ভিডিঅ' পৰিচালনা কৰি আছোঁ আৰু লগতে টেকনিকেল কামখিনিও কৰি আছোঁ। আৰু বহুদিন ব্লগ বনোৱা নাই, আচলতে কামৰ মাজত ব্যস্ততাৰ কাৰণে ব্লগ বনাব হোৱা নাছিলে। তো আজি অলপমান ব্যস্ততাটো কম, তো সেইকাৰণে আজি তাৰে মাজতে ব্লগটো বনাইছোঁ। আৰু কৰোণাৰ কাৰণে গোটেই ভাৰততে, গোটেই পৃথিৱীতে এটা সন্ত্ৰাসৰ সৃষ্টি হৈ আছে। সকলোৱে ছেফ থাকিব, সকলোৱে মাস্ক ব্যৱহাৰ কৰিব আৰু বা সামাজিক দূৰত্ব অলপ বজাই ৰাখিব, যিখিনি নিয়ম আছে কৰোণাৰ ভাইৰাছৰ পৰা বাচিবৰ বাবে সেইখিনি নিয়ম পালন কৰক আৰু লগতে কাম কাজো কৰি যাওক। সকলোৰে সুস্বাস্থ্য কামনা কৰিলোঁ। আৰু এতিয়া শ্বুটিং ষ্টাৰ্ট কৰিব ওলাইছোঁ, আমাৰ মনসুৰুলদাই কাপোৰ ওলাই আছে, পষ্টিং কৰি আছে। গোটেই বালি ইয়াতে গৰম, বেছি কথা নাপাতোঁ, শ্বুটিঙৰ কিছুমান ভিডিঅ' দেখুৱাই যাম। আৰু মোৰ চেনেলটো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, যিসকলে নতুনকৈ চাই আছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নিশ্চয়কৈ, কাৰণ আপোনালোকে কমেণ্ট কৰিলেহে গম পাম যে আমাৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনেকুৱা পায় আৰু সেইটোৱে আমাক যথেষ্ট অনুপ্ৰেৰণা যোগায়। থেংক ইউ। আলহামদুলিল্লাহ, চুম্মা আলহামদুলিল্লাহ, আমি এটা ভাল পদক্ষেপ লৈছোঁ, ভাল এটা নাট বনাবৰ কাৰণে আমি ধুনীয়া এটা লোকেশ্যনত আহিছোঁ, ব্ৰহ্মপুত্ৰত আহিছোঁ, ৰাজস্থানী লোকেশ্যন, ৰাজস্থানৰ নিচিনা লাগে। কৰাৰ কাৰণে আমি অলৰেডি প্ৰিপেৰেশ্যন লৈ আছোঁ, দিব পাৰি ইয়াতে কেমেৰা, ধুনীয়াকৈ কেমেৰা ফিটিং হৈ আছে। তো কেমেৰা ফিটিং হোৱাৰ লগে লগে আমাৰ নাটৰ শ্বুটিংটো আৰম্ভ কৰিম। ধুনীয়া নাট, মোৰ ইউটিউব চেনেল মনসুৰুল অফিচিয়েলত দুই এদিনতো ৰিলিজ পাব ইনশাল্লাহ, ৰিলিজ পাব, চাব পাৰিব। তো আমাৰ হিমাংশুদা কেমেৰা কৰিব, ধুনীয়াকৈ কেমেৰা হৈ যাব। আমাৰ ড্ৰোন কেমেৰা লৈ আহিছোঁ, ড্ৰোন উৰাম আমি, আমাৰ লগত আমাৰ মাইনা আছে, মাইনা পুৰা চিষ্টেমটো চাব। ড্ৰোন উৰি আছে, আপোনালোকে চাই আছে, ড্ৰোন দি আমি শ্বুট কৰি আছোঁ, শ্বট লৈ আছোঁ ড্ৰোন কেমেৰা দি। আমি আমাৰ নাদৰ আধাখিনি হ'ল শ্বুটিং আৰু আধা শ্বুটিং বাকী আছে ইনশাল্লাহ। ধুনীয়া এখন নাট হৈ আছে, মে তো উম্মতি হু এ শ্বাহী উমম, এই নাটৰ শ্বুটিং হৈ গ'ল, আধা হৈ আছে, এতিয়া আমাৰ ড্ৰোন কেমেৰা দি শ্বুটিং হ'ব ইনশাল্লাহ, আপোনালোকে চাই থাকিব ইনশাল্লাহ।